আমি আপোনাৰ তেজপুৰৰ মাজমজিয়াত থকা চেফ্ৰন ৰেষ্টুৰেণ্ট যোনখন আছে, চেফ্ৰন ৰেষ্টুৰেণ্টত আমি দুপৰীয়া খোৱাৰ বাবে গৈছিলোঁ, মই, মোৰ বা আৰু এগৰাকী মহিলা আৰু তেখেতৰ হাজবেণ্ড আৰু চাৰিটা ল'ৰা ছোৱালী। তো সেইখিনি সময়ত খাই পেলাই আমি উভতি অহাৰ সময়ত সুৰামত্ত অৱস্থাত আপোনাৰ তিনিজন বায়ুসেনাৰ জোৱানে আমাক লিফ্টেৰে তললৈ নামি অহাৰ সময়ত প্ৰায় 15-20 মিনিট সময় লিফ্টৰ ভিতৰত আবদ্ধ কৰি থয়। তাৰপিছত আৰু সেই বিষয়ে তাৰপিছত আমাৰ লগত তাহাঁতৰ অলপ কথা বতৰাৰ থোটা মোজা লাগে আৰু এই বিষয়ে অভব্য আচৰণ কৰিছিলে। আৰু সেই ৰেষ্টুৰেণ্টৰ মানুহৰ সেইখিনি সময়ত মানে আমাক সহায় কৰিব পৰাকৈ কোনো ধৰণৰ তাতে ছিকিউৰিটি উপস্থিত নাছিল সেইটো সময়ত, নাছিলে কোনো ধৰণৰ ছিকিউৰিটি ছিষ্টেম তাত নাছিলে। বাচ্চা আছিলে সেইখিনি সময়ত, সিহঁতি বহুত ভয় খাইছিলে, খুব কন্দাকটা কৰিছিলে। তাৰপিছত সেই তেনেকুৱা ধৰণৰ অলপ থোটা মোজা লাগি থকা সময়তে তিনিজন বায়ুসেনাৰ জোৱানে আপোনাৰ এই বদমাছিখিনি কৰি আছিলে, তেখেতসকল তাৰ পৰা পলাই যায়। আৰু সেই তাৰপিছত আমি আৰক্ষীক অভিযোগ কৰিছিলোঁ, আৰক্ষী আহি পোৱাৰ পিছত সময়লৈকে তাহাঁতসকল তাত আৰু নাছিলে, তাৰ পৰা পলাই গ'ল। আচলতে আপুনি কোৱাৰ দৰে সাংবাদিকতকৈ আগতে মই যিহেতু এগৰাকী মাতৃ, মোৰ সেইখিনি সময়ত এটা বেলেগ এটা পৰিস্থিতিৰ মই সন্মুখীন হৈছিলোঁ। কাৰণ সেইখিনি সময়ত মই মোৰ নিজৰ ল'ৰা দুটাই চামনে, কাৰণ আমাৰ লগত চাৰিটা ল'ৰা ছোৱালী আছিলে, সিহঁতকেই চামনে নে মই পৰিস্থিতিটোৱে চম্ভালিম বা মই সহায়ৰ কাৰণে কাৰোবাক বিচাৰিম, ইমানে এটা মানে আমি এনেকুৱা এটা মানে অবাঞ্ছিত পৰিস্থিতিৰ সৃষ্টি হৈছিলে আমাৰ লগত। কাৰণ আমি 10 মিনিটমান সময় লিফ্টৰ ভিতৰত আবদ্ধ হৈ থাকিব লগা হৈছিলে আৰু ওলাই অহাৰ পিছত যেতিয়া আমি গম পালোঁ যে সিহঁতে সুৰামত্ত অৱস্থাত আছে, গতিকে আমি এতিয়া সিহঁতৰ লগত লাগোগৈ কেনেকৈ, কাৰণ আমি মহিলাকেইগৰাকী আছিলোঁ। তাৰপিছত আটাইতকৈ ডাঙৰ কথা হৈছে যে আমি চেফ্ৰনত য'ত খাবলৈ গৈছিলোঁ তাৰ পৰা কোনো ধৰণৰ সহায় পোৱা নাই, কাৰণ তেওঁলোকৰ নিৰাপত্তাৰক্ষী নাই। তাৰপিছত আমি CCTV তেওঁলোকৰ কোনো বেকআপ নাই, আমি পিছতহে গম পাইছোঁ যে CCTV বেকআপ নাই। কাৰণ আমি যেতিয়া পিছত বিচাৰিছোঁ যে কাৰণ কোনে আমাৰ লগত কি কৰিলে আমি জানিব লাগিব, আৰক্ষীক ক'ব লাগিব, আমি বিচাৰোঁতে তেওঁলোকে CCTV ফুটেজ নাই, বেকআপ নাই বুলি কৈছে। আৰু লগতে মই আপোনাক ক'লোঁ যে নিৰাপত্তাৰক্ষীৰ কোনো ব্যৱস্থা নাই। এতিয়া আপুনি চাওক, চহৰৰ মাজমজিয়াত এখন ফেমিলি ৰেষ্টুৰেণ্ট আছে, লগতে বাৰখন, তেওঁলোকে সেনেকুৱা এটা ফ্ল'ৰত কিহৰ কাৰণে CCTV ফুটেজ নাই, CCTV এটা ব্যৱস্থা নাই, লগতে নিৰাপত্তাৰক্ষী ব্যৱস্থা নাই, সেইটো এটা আটাইতকৈ ডাঙৰ কথা। আৰু নিৰাপত্তাৰ ক্ষেত্ৰত বিশেষকৈ মহিলা আৰু শিশুৰ যে নিৰাপত্তা নাই, তেজপুৰ চহৰৰ মাজমজিয়াতে এখন ব্যৱসায়িক প্ৰতিষ্ঠান তেওঁলোকে খুলিছে, সেইটো সেইদিনা আমি অনুভৱ কৰিছোঁ। আৰু মহিলা আৰু শিশুৰ নিৰাপত্তা সম্পূৰ্ণৰূপে নাই সেইদিনা আমাৰ অনুভৱ হ'ল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।